Hello everyone, Happy New Year to you, all of you. আজি মই নাৰিকলৰ লাড়ু বনাম আপোনালোকৰ আগত। বিহু আহি পালেই সেইবাবে নাৰিকলখিনি ৰুকি ল'ব ধুনীয়াকৈ, নতুবা মিক্সিত মাৰি ল'ব মিহিকৈ। এটা নাৰিকলত 1 কাপ চেনি দিব, চাহ খোৱা কাপেৰে। তাৰপিছত কম জুইত দি চিমত দি পেলাই লাৰি থাকিব অলপমান এনেকুৱা আঠাৰ নিচিনা হৈ গ'ল দেখিছে। এতিয়া লাড়ু বনাবলৈ ৰেডি। তো অকণমান ঠাণ্ডা হ'বলৈ দিব এক্সট্ৰাকৈ, নাৰিকলখিনি উলিয়াই লৈ তাৰপিছত লাড়ু বনাব। এয়া এনেদৰে বনাব। ইয়াতে অকণমান ইলাচি গুড়া দিব, খাবলৈ তেতিয়া সোৱাদ হয় আৰু বেছি। এয়া আপোনালোকে বনালেনে বাৰু জনাবচোন। ধুনীয়াকৈ লাড়ুকেইটা বনাই ল'ব। এয়া যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে প্লিজ লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো, আৰু ফেচবুক পেজটো ফ'ল' কৰি দিব। থেংক ইউ ভেৰি মাছ। থেংক ইউ ফৰ ৱাচিং। থেংক ইউ।